হে গাইছ, আজি মই সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই দেখুৱাবলৈ গৈ আছোঁ আপোনালোকক, যিহেতু আমাৰ লখিমপুৰ অধিৱেশন আজিৰ পৰা আমাৰ আৰম্ভ, আৰু তালৈ মানে যাত্ৰীসকল যিবিলাক আহি আছে, আৰু সেইখিনি লৈ মই আজিৰ ভিডিঅ'টো বনাবলৈ গৈ আছোঁ। চাই থাকক ভিডিঅ'টো শেষলৈকে, আৰু যদি চাই ভাল লাগিলে লাইক কৰি দিব, আৰু কেনেকৈ পালে কমেণ্ট কৰি জনাব, আৰু যদি নতুন চাই আছে মোৰ চেনেল তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মুকলি কৰাত সহায় কৰিবলৈ অনুৰোধ জনালো। আজি আমাৰ এই সদৌ অসম হাজং ছাত্ৰ সন্থাৰ আৰু হাজং আজি আমাৰ মণ্ডপ মুকলি কৰা হ'ল। আৰু এয়া দেখুৱাই আছোঁ মই আপোনালোকক, এইটো চিলাপথাৰৰ ৰাইজ, মানে এতিয়া ট্ৰেইনত আহিবলৈ কাৰণে ৰখি থকা হৈছে। ট্ৰেইন অকণমান টাইম বাকী আছে আহিবলৈ। আৰু এয়া হ'ল আৰ চি পথাৰ ষ্টেচন। ইয়াত চাওক ইমানখিনি ৰাইজ গোট খাই আছে, গোটেইখিনি মানে লখিমপুৰ অধিৱেশনলৈ আহিবৰ কাৰণে। আৰু বাকীখিনি ক'ৰ ক'ৰ পৰা আহি আছে মই যিমানখিনি পাৰে দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকক। চব লখিমপুৰ অধিৱেশন না দে। আৰু এইখিনি বাকীখিনি ৰাইজ চাওক, এয়া কিছুমানে তিনিচুকীয়াৰ পৰা আহি আছে ট্ৰেইনত, আৰু কিছুমানে ক'ৰ ক'ৰ পৰা আহিছে, মানে বহুত দূৰ দূৰণিৰ পৰাও আহিছে। আৰু ইতিমধ্যে আমাৰ কৃষ্টি দল উপস্থিত লখিমপুৰত গৈ আমাৰ এয়া দেখি আছে, জৈনপুৰৰ পৰা কৃষ্টি দল আৰু বাকীখিনি আহি আছে, আৰু অলপ পিছত আহি পাবহি। সেইখিনি মই দেখুৱাই থাকিম যিমান দূৰ পাৰে। আৰু জেগাত পোৱাৰ লগে লগে ৰক্ষা নাই, মানে তাত কৃষ্টিৰ কাৰণে ৰিহাৰ্চেল কৰি থকা হৈছে। আৰু এইখিনি মই দেখুৱাই আছোঁ থুলমূলকৈ আপোনালোকক। আৰু এইপিনে চাব পাৰে গোটেই মানে মহিলা ৰাইজে ব্যস্ত ইয়াত পাকঘৰত ৰন্ধা বঢ়াৰ কাৰণে, যিহেতু দূৰ দূৰণিৰ পৰা মানুহ আহি আছে আৰু ভোকো লাগি আছে কিছুমানৰ, তাৰ কাৰণে যা যোগাৰ চলি আছে আগতীয়াকৈ। সেইখিনি মই দেখুৱাই আছোঁ।